মান যুবকে তো ডুপ্লিকেট ফোন বিক্রি কৰিছে তো ৰঙি ষ্টেচনত বাহৰ পাটি আছিল বুলি আমি জানিব পাৰো আৰু তেনে স্থলত তেওঁলোকৰ টাৱাৰ লোকেচন লৈ কিনে আমি আজি ৰাতিপুৱা তেওঁলোক এটা ভাৰাতীয় ৰুমত গোটেইকেইজন আছিলে ছয়জন ব্যক্তি আছিলে আৰু সেই ছয়জন ব্যক্তিকে আমি পৰায়ত্ব কৰিবলৈ সক্ষম হ'লোঁ আৰু তেওঁলোকৰ পৰা আমি এটা ডুপ্লিকেট যীশুখ্ৰীষ্টৰ মূৰ্তি আৰু এখন ডুপ্লিকেট ফোনৰ নাম আৰু মোবাইল ফোন তেওঁলোকৰ পৰা জব্দ কৰা হয় আৰু লগতে এটিএম আৰু পইচাৰ জব্দ কৰা হয় জীৱনৰ সৰু বৰ সমস্যাই যেতিয়া দিশহাৰা কৰে জটিলতাই যেতিয়া সপোনবোৰ ভাঙি চুৰমাৰ কৰে সমাধানৰ এটাই নাম অসম সন্তান জ্যোতি সাচাৰ্য ভৰত ৰায়।